বিনামূলীয়া নার্সৰ ফৰ্ম কেতিয়া আহিব এই ভিডিঅ'ত মই আপোনালোকক জনাম। লগতে জনাম কি ডকুমেণ্টছ বনাব লাগে। বহুত ছাত্ৰীয়ে ফৰ্ম ফিল আপ কৰে, ফৰ্ম ফিল আপ কৰাৰ পিছত এক্সাম দিয়ে, তাৰপিছত যেতিয়া ইণ্টাৰভিউ হয় ফাইনেল ছিলেকশ্যনত যায় ৰিজেক্ট হয়, এটা ডকুমেণ্টছ দেখাব নোৱাৰে, তাৰপিছত ৰিজেক্ট কৰি দিয়ে। আৰু বহুতে কমেণ্টছ কৰিছে বয়েজ কেণ্ডিডেট যে বিএছচি নাৰ্ছিং ল'ৰা পঢ়িব পাৰে নে নাই। ল'ৰাবিলাকে নোৱাৰে কাৰণ যেতিয়া ন'টিফিকেশ্যন আহে তেতিয়া তাতে লিখা থাকে যে অনলি ফিমেল কেণ্ডিডেটৰ পৰা আবেদন বিচাৰে ছোৱালীয়ে, ল'ৰাবিলাকে নোৱাৰে ন'টিফিকেশ্যনত লিখা থাকে। এতিয়া জানি লওক ফ্ৰী কোৰ্চৰ ফৰ্ম কেতিয়া আহে, তাৰপিছত মই আপোনালোকক জনাম কি ডকুমেণ্টছ ইম্পৰ্টেণ্ট হয়। ফ্ৰী কোৰ্চৰ ফৰ্ম প্ৰত্যেক বছৰে আগষ্ট মাহত আহে, 2019 চনত আগষ্ট মাহতে আহিছিল, এতিয়া 2020 চন। এতিয়া জানি লওক আপোনালোকৰ কি ডকুমেণ্টছ বনাব লাগিব। তাৰ আগতে জানি লওক আপোনালোকে যেতিয়া ফ্ৰী ট্ৰেইনিং কৰিব তাতে আপোনালোকৰ এডমিশ্যন ফ্ৰী থাকিব, হোষ্টেল ফ্ৰী থাকিব, থকা খোৱা ফ্ৰী থাকিব, লগতে মাহিলী আপোনালোকে টকা পাব। এতিয়া জানি লওক কি ডকুমেণ্টছ ইম্পৰ্টেণ্ট হয়। ইনকাম চাৰ্টিফিকেট এইটো ইম্পৰ্টেণ্ট হয়। এইটো যদি আপোনালোকে কোডৰ পৰা বনায়, এফিডেভিট কৰি বনায়, তেতিয়াহ'লে আপোনালোকে এইটো যদি আনে তেতিয়াহ'লে ৰিজেক্ট হৈ যাব, কাৰণ ইয়াতে অনলি কৈছে যে ৰেভিনিউ অথৰিটি চাৰ্কুল অফিচৰ পৰা বনাব লাগিব ইনকাম চাৰ্টিফিকেট, তেতিয়াহে একচেপ্ট কৰিব, বাকী ৰিজেক্ট হ'ব। বহুত কেণ্ডিডেট আছে কোড এফিডেভিট কৰি লৈ যায়, সেইবিলাক ৰিজেক্ট হয়। কিছুমান ছাত্ৰী আছে এপ্লাই কৰে, এপ্লাই কৰাৰ পিছত যেতিয়া ছিলেকশ্যনত যায় তেতিয়া ডকুমেণ্টছ চাই তেতিয়া ৰিজেক্ট কৰি দিয়ে। ইনকাম চাৰ্টিফিকেট কোড এফিডেভিট এইবিলাক নহয়, আপোনালোকৰ চাৰ্কুল অফিচৰ পৰা বনাব লাগিব, সেইটোৱে মেইন ইনকাম চাৰ্টিফিকেট, বাকীবিলাক ৰিজেক্ট কৰে। তাৰপিছত আছে এইবিলাক কিমান টকা পায় মাহিলী, কোনে কিমান টকা পাব, ইয়াতে উল্লেখ আছে, ভালকৈ উল্লেখ কৰি দিছে। আৰু কি কি ডকুমেণ্টছ লাগে আপোনালোকে এই ন'টিফিকেশ্যনত চেক কৰিব পাৰিব। এই ন'টিফিকেশ্যনৰ লিংক মই ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিম, তাতে গোটেই তথ্য লিখা আছে কি কি ডকুমেণ্টছ লাগিব। ইম্পৰ্টেণ্ট ডকুমেণ্টছটো হ'ল ইনকাম চাৰ্টিফিকেটটো, তাৰ বাকী যিমান ডকুমেণ্টছ আছে আপোনালোকে ন'টিফিকেশ্যনত চেক কৰিব পাৰিব। আপোনালোকে সাজু হৈ থাকক, 2020 চনৰ এইটো জুলাই মাহ, তাৰপিছত আগষ্ট মাহত আমি ৱেইট কৰিম। যেতিয়াই আপোনালোকৰ ফৰ্ম আহিব, ন'টিফিকেশ্যন আহিব, আপোনালোকক মই ভিডিঅ'ৰ জৰিয়তে অতি সোনকালে জনাই দিম। আপোনালোকে ন'টিফিকেশ্যনৰ লিংক ভিডিঅ' ডিছক্ৰিপশ্যনত চেক কৰি ল'ব, লিংকত ক্লিক কৰি চেক কৰিব কি কি ডকুমেণ্টছ লাগে। লগতে আপোনালোকে যদি ফেচবুক পেজৰ জৰিয়তে খবৰবিলাক লাভ কৰিব বিচাৰিছে তেতিয়াহ'লে আসাম জব আপডেটছ ফেচবুক পেজটো লাইক কৰি ল'ব, তেতিয়া আপুনি ফেচবুক চলাই থাকোঁতে খবৰবিলাক লাভ কৰিব। ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিছোঁ, এতিয়াই চেক কৰক। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব।